হাই বন্ধুসকল, অলপ পলম নকৰি আজি ফানি মিমছ ভিডিঅ'টো এনজয় কৰক। জীৱনত দুটা বস্তুৰ পিছত নদৌৰিবা, এটা হ'ল বলদ গৰু আৰু আনটো হ'ল ছোৱালী। অৰবি তো ৰুক, ক্লাইমেক্স অবি বাকী, কাৰণ দুয়োটা লাত মাৰে। আগতে শুনিছিলো অমুকৰ জীয়কে অমুকৰ জীয়েক, আজিকালি শুনো অমুকৰ বোৱাৰীক অমুকৰ জীয়েক। ভাইটি তুমি ছিংগুল নেকি? উত্তৰ হয় একো নহয় দিয়া, ময়ো ছিংগেল হে। Mm-hmm.